এই মুহূৰ্তৰ এটা শেহতীয়া খবৰ, গুৰুত্বপূৰ্ণ খবৰ। মুখ্যমন্ত্ৰী সোণোৱাল আৰু বিত্তমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক নতুন দিল্লীলৈ তলব। কাইলৈ পুৱাৰ ভাগতে দিল্লীলৈ গৈ কেন্দ্ৰীয় নেতৃত্বক সাক্ষাৎ কৰিব মুখ্যমন্ত্ৰী সোণোৱাল আৰু বিত্তমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। দিল্লীত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ, দলৰ সভাপতি জে পি নাড্ডা আৰু অন্যান্য শীৰ্ষ নেতাৰ লগত আলোচনাত বহিব সোণোৱাল আৰু ডক্টৰ শৰ্মা। এই বৈঠকতে অসমৰ মুখ্যমন্ত্ৰী কোন হ'ব ইয়াক ঘোষণা কৰাৰ পূৰ্ণ সম্ভাৱনা আছে। বৈঠকত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী উপস্থিত থকাৰো সম্ভাৱনা আছে। পুৱাৰ ভাগত দুয়োজন উপস্থিত হোৱাৰ পাছত দুপৰীয়াৰ ভাগলৈ এই বৈঠক হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে। আৰু এই মুহূৰ্তত আমাক সবিশেষ জনাব আমাৰ নিউজ এডিটৰ নন্দন প্ৰতিম শৰ্মা বৰদলৈ। নন্দন, আপোনাৰ পৰা এই বিষয়ে আমি জানিব বিচাৰিছোঁ সবিশেষ। অসমৰ যি নিৰ্বাচন হৈ গ'ল, চৰকাৰ কাৰ চৰকাৰ হ'ব, মুখ্যমন্ত্ৰী কোন হ'ব, যি এটা জল্পনা কল্পনা চলি আছিল, কাইলৈ সৰ্বানন্দ সোণোৱাল মুখ্যমন্ত্ৰী আৰু বিত্তমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক দিল্লীলৈ মাতি পঠিওৱা হৈছে। পুৱাৰ ভাগতে সৰ্বানন্দ সোণোৱাল আৰু ডক্টৰ হিমন্ত বিশ্ব শৰ্মা দিল্লীলৈ যাব আৰু দিল্লীলৈ গৈ জে পি নাড্ডাৰ বাসগৃহত, বিজেপিৰ সভাপতি জে পি নাড্ডাৰ বাসগৃহত পুৱা প্ৰায় 10:30 বজাত এখন বৈঠকত অংশগ্ৰহণ কৰাৰ সম্ভাৱনা আছে। পুৱা প্ৰায় 10:30 মান বজাত জে পি নাড্ডাৰ বাসগৃহত ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু সৰ্বানন্দ সোণোৱালে এখন বৈঠকত অংশগ্ৰহণ কৰিব আৰু তাৰপিছতে হয়তো কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ আৰু জে পি নাড্ডা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সৈতেও এখন বৈঠকত অংশগ্ৰহণ কৰাৰ পূৰ্ণ সম্ভাৱনা আছে। দিল্লীলৈ কাইলৈ দুয়ো ৰাওনা হ'ব আৰু যি জল্পনা কল্পনা চলি আছিল যে অসমৰ এইবাৰ চৰকাৰৰ নেতৃত্ব কোনে ল'ব আৰু কোনে মুখ্যমন্ত্ৰিত্ব এইবাৰ লাভ কৰিব, সেই জল্পনা কল্পনাৰো হয়তো কিছু ইংগিত পোৱা যাব, হয়তো অন্ত পৰিব পাৰে। কাইলৈ সম্ভাৱনা আছে যে ৰাজ্যখনৰ যি ক'ভিড পৰিস্থিতিত চৰকাৰ গঠন কৰিব লাগিব, নেতৃত্ব গ্ৰহণ কৰিব লাগিব। এই সন্দৰ্ভতো কেন্দ্ৰীয় নেতৃত্বই যিহেতু সৰ্বানন্দ সোণোৱাল মুখ্যমন্ত্ৰী আৰু বিত্তমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক তলব কৰিছে, মাতি পঠিয়াইছে দিল্লীলৈ পোৱাৰ ভাগতে, হয়তো এই পৰৱৰ্তী সিদ্ধান্তৰ কথাসমূহো প্ৰকাশ পাব পাৰে। কিন্তু এই মুহূৰ্তৰ যি ব্ৰেকিং নিউজ আমি জনাব বিচাৰিছো যে সৰ্বানন্দ সোণোৱাল আৰু ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ক'ভিড পৰিস্থিতিক লৈ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বিগত প্ৰায় 4-5 দিন ধৰি যিদৰে ব্যস্ত হৈ আছে তাৰ মাজতে পুৱাৰ ভাগলৈ দিল্লীলৈ তেওঁলোক ৰাওনা হ'ব আৰু দিল্লীলৈ ৰাওনা হৈ তেওঁলোকে কালি যি বৈঠক অনুষ্ঠিত কৰিব সভাপতি জে পি নাড্ডাৰ লগত তাৰপিছত পৰৱৰ্তী সময়ত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীকো সাক্ষাৎ কৰাৰ সম্ভাৱনা আছে, তেওঁলোকো উপস্থিত থকাৰ সম্ভাৱনা আছে। এনে প্ৰেক্ষাপটত সম্ভাৱনা আছে যে অসমৰ মুখ্যমন্ত্ৰী কোন হ'ব, কোনে নেতৃত্ব ল'ব, এই যি জল্পনা কল্পনা চলি আছে তাৰো হয়তো অন্ত পৰিব। আৰু পুৱাৰ ভাগতে দুয়োজন ৰাওনা হোৱাৰ খবৰ ইতিমধ্যে আমি লাভ কৰিছো আৰু নতুন দিল্লীত ইতিমধ্যে যি আলোচনা হৈছে, এই আলোচনাৰ পিছত তেওঁলোকলৈ বাৰ্তা প্ৰেৰণ কৰা হৈছে। নতুন দিল্লীত কেন্দ্ৰীয় গৃহমন্ত্ৰী সভাপতি জে পি নাড্ডা যি বৈঠক অনুষ্ঠিত হৈছিল, বৈঠকৰ পিছত যি সিদ্ধান্ত অনুসৰি কোৱা হয় যে দুয়োজনকে তলব কৰা হয় ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ লগতে সৰ্বানন্দ সোণোৱালক, সেই মৰ্মে পুৱাৰ ভাগতে গৈ দিল্লীত উপস্থিত হ'ব আৰু দুপৰীয়া প্ৰায় 10:30-11 বজাত জে পি নাড্ডা বাসগৃহত এই যি বহু চৰ্চিত যি বৈঠক, এই বৈঠকত দুয়ো মিলিত হ'ব। মানদীপ, ধন্যবাদ জনাইছো নন্দন প্ৰতিম শৰ্মা বৰদলৈ।